তেজি ভোজই কৃষ্ণ সম্প্রতি দারু প্রেম পূর্ণ দেব দেন ভৈলু ভকতি ভৈলু ভস্ক যদি বাবল পোতে গইল প্রাণ জানা নাহি তথাপি তাহার কল্যাণ এই উদ্ধম বাহু কৰি কৰো হেৰায় অংগীকাৰ অধৰ্ম জাতিত যদি জন্ম ভৈল তাৰ জ্ঞানটো কৰ্মটো কৰি তথাপি অধিক দেৱৰো বন্দনী যিটো ভকতি ৰহিক হেন জানি মহাবোধি মত যিটো জন ভকতি ৰহয়থে মাত কৰো কদতন কালে কৰ্ম মিলাই দে কদিশয় কহো উপদেশা সকলো কৃষ্ণ সন্মুখ উপৰি জন্মৰ কথা শুনিও আমাৰ আছিলো আমি দৃঢ় দাসেৰ কুমাৰ ভক কৃষ্ণ তো ভকত চাৰি পৰম ন্যাসে বঞ্চিলা বাৰিষা ব্ৰহ্মা মানৰ ঘৰে আহে ব্ৰাহ্মণৰ ঘৰে দেই ব্ৰহ্মাই এই পাঁচ বৰে খৰয়ামি অবুধ চৌৱাল পাঞ্চিলে হে ধৰণীতে তাহম্বাৰয়াল শুনো কৃষ্ণ কথা সদা কৰোতে কৃতন তাহম্বাৰ কৰোণীতে শ্ৰেষ্ঠ ভোজন গোচাইলে মনৰ মল অহন্তৰ সংগতে কৃষ্ণ হেন দেৱৰ বৰিল মোৰ মতে ৰাতি দিনে গালো কেশ বৰ গুণ যশ মনত উপচিয়া হৈ কৃষ্ণ কথা ৰখ নয়নৰ জৰে নীৰৱ তনুৰ মানছে ভকতৰ সংগত প্ৰবিত্ৰ ভৈল চিত্ৰ বাৰিষা বঞ্চিয়া চাৰে কৰে লাগমন হেন দেখি মোৰ ত্ৰাউল কৰৈ মন পাছে পাছে যাওঁ কৰে কাতৰ আখে গৰু হব কেঁচু মোক দিও উপদেশ হেন বাপাত কি সংসাৰ কত ৰুবাহি শুনিয়া হদয় ভৈলা চাৰে ন্যাসে এই উলটি ধৰিয়া মোক কৰিলা চাখ পৰমৰ হৈছে কথা কৰিলা প্ৰকাশ
কহিল ভকতি চৰম জ্ঞান যেন অন্ধ লাক দিলা অদিব্ৰ চক্ষুদান বান্ধৱ কৃষ্ণক মই ভৈলো পৰিচয় দেৱ ধৰ্ম কদা অনিলো মায়া আছিল অন্ত্ৰ বিদ্ৰ মাতে প্ৰতিপালে মোক দংখিলে সৰ্পে তুতো গল হেন দেখে আমাৰ উদাস মন উত্তৰ দিশক লাগে কৰিলা গমন এৰাইলো নগৰ গ্ৰাম নদী দেশ ঘোৰ অৰণ্যত ভৈল আপুনি প্ৰবেশ বন মধ্যে দেখিলো বিচিত্ৰ বৰ স্নান পান কৰি ভৈলো হস্তক আসনে খেলো শেষ অশ্বলে কৃষ্ণক চিন্তিবে ললো হৃদয় কমলে উপদিলো প্ৰেম ইয়াতে দ্ৰৱ জোৰে নয় নৰ নিৰহত নৰ মানছে দেখিলো সাক্ষাৎ মই ঈশ্বৰ মূৰ্তে কওঁ অনন্ত প্ৰকাশ কোতে চন্দত আনন্দ হিন্দুত মন মুজিল আমাৰ গুচিল দেশত মূৰ মোহয় কত ক্ষণে প্ৰভু পাছে ভৈলো ধ্যান কৃষ্ণ কনে দেখি দুনাই দুনাই কৰো ধ্যান হে ৰাম ৰাম তথাপি নপাও লাগৌ মাধৱ বন্ধু কওঁ কান্দিলো অনেক হুক হুলে ফুটে বুকাও ৰাম ৰাম এখনে আছিলা হৃদয়ত দেখা দিয়া ঐক গলা বন্ধু বুলি ঢাকৰিলো সেয়া এই অনন্তৰে আকাশত শুনিলো বচন
এৰিও মোৰ লাগি বালক কন্দন তনু গোছে সৈন্যকে মনৰ মলজত নপাই বা মুহুৰ দেখা জন্মত এই ৰাম ৰাম মোৰ গুণ নাম মাত্ৰ কৰি কীৰ্তন পাইবা গণ মহদায় দৰিখন তেজিয়া নিদ্ৰাত দাসে পুত্ৰ কলে বৰ পাইবি মোৰ পাৰিব ক্ষদি তনু শ্ৰেষ্ঠতৰ হৈবে কনাৰদ নাম দিব ৰূপ ধৰ ফুৰিবি পবিত্ৰ কৰি লোক নিৰন্তৰ হেন শুনি ভৈল মোৰ মন উপখাম লাজ কৰি গায়া ফুৰ কৃষ্ণ গুণ নাম কৃষ্ণৰ চৰিত্ৰ যত হোমৰ মনত অনন্তৰে আহি ভৈল কাল উপগ্ৰত পৰিল হৰিৰ কৰ্ম চিন্দিলে সকলে পাইল পাৰিষদি তনু ভকতিৰ বলে হেৰি সময়ত আহে মিলিল প্ৰলয় প্ৰৱেশিব মই গয়া ব্ৰহ্মাৰ হৃদয় তাহানে মানস পুত্ৰ হুয়া ভৈলো জাত দেখা ভকতিৰ কেন মহিমা সাক্ষাৎ ভকতিৰ অৱতাৰ মই হুয়া দাসী ঘোট কৃষ্ণ কৃষ্ণ ভকতিৰ প্ৰসাদ কৰন্তে অদ্ভুত ভৈলো অৱতাৰ মই হুয়া দাসী হোত মহাহৰি প্ৰসাদে তৰিও গুৰ মায়া হেন জানি ব্যাস জগতে কৰে দায়া কৃষ্ণ গুণ নাম ধৰ্ম কৰি বেকত শ্ৰৱণ কীৰ্তন তাৰ তৰোক জগত এহি বুলি মুনি ভৈলা স্বৰ্গত প্ৰৱেশ ব্যাস চিত শান্ত ভৈলা পায়াই উপদেশ কৃষ্ণৰ মূৰ্তিক পাছে কৰিলত ধ্যান হৃদয়তে কৃষ্ণক দেখিলা বিদ্যমান বাম পাশে মায়া দশে নত ভক্তি মাহব দেখে ব্যাস ৰেখে ৰমা দেখে ব্যাস ৰেখে মাংস ভৈল গাৱ রাম মাধবে বান্ধব ভক্তি মায়া মেলাব দুহান্ত মই থত ভাবে আশা ভগবন্ত বন্ধুৰ মুখৰ হেতু দেখি ব্যাস ৰেখে ভগৱন্ত হাত পাছে কৰিলা হৰিষে হে পৰমৰ হৈছ মহাভকতিৰ পন্থ শুন কপশালা এইটো ভাগৱত গ্ৰন্থ প্ৰথম স্কন্ধৰ 6 অধ্যায়ৰ তথা গল ব্যাস নাৰদ সংবাদ এইটো কথা এই শুনা সভাসদ পদ মহাভাগৱত পুৰাণৰ সূৰ্য আৰু শুনিও মহত হে ৰাম হুয়াই এক হৰ নদী জনে শুনয়াক
পাৱৈ পৰম পদ সুখে নিচৰ মায়া কওঁ বৈকুণ্ঠৰ হাচয় আনি পৰম চোকে কৃষ্ণ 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 হে ৰাম পুৰাণ শুনা সভা সদ পদ মহাভাগৱত পুৰাণৰ সূৰ্য বাৰ শুনি মহত শুয়াই কহৰ নদীজনে শুনয়া পাৱৈ পৰম পদ সুখে নিচৰ মায়া কওঁ এই বৈকুণ্ঠৰ শাস্ত্ৰই আনি পৰম চোকে সহায় কৃপা কৰে প্ৰচাৰিলা হোকে ঐ ৰাম জানি কচিতে নিতে হন কৃষ্ণ কথা ঐ ৰাম ইহনে মনুষ্য জন্ম নকৰে ৰাম বিজুলি চমক যেন জীবন কৈত কেতি ক্ষণে পৰে ইহন হৰে ৰাম প্ৰাণ বন্ধু কৃষ্ণ ৰস অৰণে দিয়া কৃষ্ণ গুণ নাম ইহে পৰলে জানি হৰে ভকতি তহ অতে লাখ গাঁৱৰ কি মনুষ্য হৈবা রাম কৃষ্ণ গুণ নাম ইহে কৃষ্ণ কৃষ্ণ প্রাণ বন্ধু কেশর শরণ দিয়া কৃষ্ণ গুণ নাম ইহে পরলে বেদা